কাৰ্বি আংলঙৰ ডিমাছা আসামৰ সম্ভৱ জনগণৰ বিশেষকৈ মোৰ কাৰ্যকৰ্তাৰ বিজেপিৰ কাৰ্যকৰ্তাৰ ইণ্টাৰেষ্টত আৰু জনগণৰ আছে কাৰ্বি আংলং আৰু ডিমাছাৰ মেইন পলিটিকেল ইচ্যু যে আৰ্টিকল 244 ৰূপায়ণ কৰা ইমপ্লিমেণ্ট কৰা যিহেতুকে আৰ্টিকল 244 ভাৰতীয় সংবিধানৰ প্ৰয়োজনীয়তা আছে নিয়মটো আছে তাৰ বিধিটো আছে সেইখিনিত সোমাই থোৱা আছে গতিকে এনে ক্ষেত্ৰত সমূহ জনগণক বিশেষকৈ কাৰ্বি আংলং আৰু ডিমাছাৰ ৰাইজে সেইখিনি প্ৰয়োজন ইমপ্লিমেণ্ট কৰিবৰ কাৰণে হাতে কলমে গতিকে ইমপ্লিমেণ্ট কৰিবৰ কাৰণে তেওঁলোকে বিচাৰিছে আৰু বহুত বছৰৰ পৰা সেইটো তেওঁলোকৰ ডিমাণ্ড আছিলে গতিকে এনে ক্ষেত্ৰত আমাৰ ষ্টেট বিজেপিৰ যিটো হেৰি মেনিফেষ্টো তাত কোনো বহুতখিনি ডিমাণ্ড কৰা স্বত্বেও আনকি মেনেজমেণ্ট কমিটি যেতিয়া ডিফুলৈ আহিছিলে আমাৰ বিশেষকৈ কামাখ্যা প্ৰসাদ আছে MP তেখেতে অৰ্গেনাইজাৰৰ ক্ষেত্ৰত আহিছিলে বিভিন্ন মত ল'বৰ কাৰণে বিভিন্ন হেৰি সংগঠনৰগত আলোচনা কৰি ইনষ্টিটিউচনৰগত আলোচনা কৰি এটা মত বিনিময় কৰিছিলে আৰু তাতেই গোটেই কৈছিল যে অন্ততঃ কাৰ্বি আংলং ডিমাছাৰ স্বাৰ্থত আৰ্টিকল 244 ৰূপায়ণ ক্ষেত্ৰত এটা কিছু ইনিচিয়েটিভ ল'ব লাগে এই কথাত হেৰি মেনিফেষ্টো উল্লেখ কৰিব লাগে কিন্তু দেখা গৈছে যে মানে আজি কেইদিনৰ আগতে যিটো মেনিফেষ্টো প্ৰকাশ কৰিলে ষ্টেট বিজেপিয়ে তাত কিন্তু নট এ ছিংগল ৱৰ্ড অন ইমপ্লিমেণ্টেশ্যন অফ আৰ্টিকল 244 ইণ্ডিয়া কথা উল্লেখ কৰে সেইটো লৈ বিভিন্ন জাতি জনগোষ্ঠী আৰু সমূহ কাৰ্যকৰ্তাৰ অন্তত এই কথা চিন্তিত হৈছে যিহেতু ইলেকশ্যন সমাগত অহা 1 এপ্ৰিল হ'বই গতিকে অন্তত এই কথাটো অন্তত ষ্টেট লেভেল মানে পাৰ্টি লেভেলত চিন্তা কৰিলে ভাল আছিলে এই কথা আমি নকৈ নোৱাৰি অনাৰেবল CM দুলাম ৰোহাং কিন্তু বাৰে বাৰ কৈছিল যে আৰ্টিকল 244 ৰূপায়ণ কৰিবৰ কাৰণে বহুতবাৰ ডিমাণ্ড কৰিছিলে টীম গৈছিলে কিন্তু আনকি যোৱাবাৰ মানে হেৰি হোম মিনিষ্টাৰ অমিত শ্বাহ আহোঁতে তেওঁলোকে বহুত কথা কৈছিলে কিন্তু যেনেদৰে সঁহাৰি পাবলৈ আছিলে ষ্টেট বিজেপিৰ ফালৰ পৰা যেনেদৰে সঁহাৰি পাবলৈ ষ্টেট কমিটিৰ সেইখিনি সঁহাৰি নোপোৱা হেতুকে যে অহাৰ যিটো এপ্ৰিলৰ যিখন ইলেকশ্যন মানে ইলেকশ্যন হ'ব 4টা মছজিদ 5টা মছজিদ সেইটো বৰ চিন্তিত হৈ আছে গতিকে এই কথাকে যি অৱগত কৰিলোঁ এইখিনি কথা ফিলিংছ যদি অনুভূতিখিনি মোৰ ব্যক্তিগত নহয় আমাৰ বিভিন্ন সংগঠন বিভিন্ন যিটো আমাৰ অৰ্গেনাইজেশ্যন যিবিলাক মোক ৰিকুৱেষ্ট কৰিছে যে এই ক্ষেত্ৰত মেনিফেষ্টত কিয় নোলাল মেনিফেষ্টত বিজেপিৰ মেনিফেষ্টত এই কথা কিয় উল্লেখ নহয় এই কথা তেওঁলোকে বাৰে বাৰে কোৱা হেতুকে আজি এইখিনি মই প্ৰেছ মিট দিবলগীয়া হ'ল বা এই কথাকে আজি নিৰ্দেশ ক'বলগীয়া হ'ল দ্বিতীয় কথা হ'ল কি ডক্টৰ মমিন চাহাবে তেখেতে এফিচিয়েণ্ট MLA নদৰ কাম কাজ কৰিছে বৰ ভাল কথা কিন্তু তেখেতৰ যিখন চিঠিখন ওলাইছে সেইটো অন্ততঃ কাৰ্বি আংলং সমূহ জনগণকে স্বাৰ্থৰ বিৰুদ্ধে বুলি কৈছে অন্ততঃ ইলেকশ্যনৰ সন্মুখত এই কথা তেওঁ ক'ব নালাগিছিলে ইলেকশ্যনৰ সন্মুখত আহোঁতে এই কথা তেওঁ মানে উল্লেখ ক'ব নালাগিছিল যাৰ ফলত নেকি বিভিন্ন জনগোষ্ঠীৰ মাজত বিভিন্ন মানে চিন্তিত কৰিবলৈ গৈছে গতিকে সেইটোৱে যথেষ্ট সম্ভৱ ইলেকশ্যন পিছতে এফেক্ট হ'ব বুলি ভাবোঁ কাৰ্বি আংলং যিটো ওলাইছিলে তেওঁলোকে জানক এটা কাৰ্বি আংলংসমূহ জনগণৰ স্বাৰ্থৰ কাৰণে ওলাইছে নিজৰ বুলি কৈছে কিন্তু সেইটো বস্তু ষ্টেট বিজেপিৰ ফালৰ পৰা অনুমতি আছে নাই এপ্ৰুভেল আছে নাই বৰ সন্দেহ বিহিত হৈছে যিহেতু যিকোনো পলিচি ডিষ্ট্ৰিক্ট কাউঞ্চিলৰ পলিচি নহয় ডিষ্ট্ৰিক্ট পলিচি নহয় সেইটো ষ্টেট চেণ্ট্ৰেল পলিচি যে আৰ্টিকল 244 ইমপ্লিমেণ্ট কৰাটো ডিষ্ট্ৰিক্ট অথৰিটি বা ডিষ্ট্ৰিক্ট কাউঞ্চিল অথৰিটি নহয় মালিক হ'ল চেণ্ট্ৰেল গভৰ্ণমেণ্ট ষ্টেট গভৰ্ণমেণ্ট গতিকে এনে ক্ষেত্ৰত এই কথা অন্ততঃ ডিষ্ট্ৰিক্ট কমিটিৰ যিটো মেজিষ্ট্ৰেট ওলাইছে সেইখিনি অন্ততঃ অনুমোদনখিনি অন্ততঃ মানে ষ্টেট বিজেপিৰ ফালৰ পৰা থকাটো ভাল ছাৰ আৰু এটা কথা মোৰ নাই তেখেতৰ কথা পাৰ্টি লেভেলত মোৰ ব্যক্তিগত কোনো ক'বলগীয়া নাই কাৰণ হ'ল কি মানে যিটো দেখা গৈছে কি মানে কেণ্ডিডেট ছিলেকশ্যন ক্ষেত্ৰত বহুত বেমেজালৈ হৈছে যাৰ ফলত দেখি পুৰণা কাৰ্যকৰ্তা ততালৈ বিতৃ কৈছে ডিপ্ৰাইভ কৈছে নেগলেক্ট কৈছে কৰ্ণা খুৰাইছে এইটো কিন্তু এফেক্ট কিন্তু কেৱল কাৰ্বি আংলং নহয় সমূহ মানে অসমতো ভালেমান ঠাইত এফেক্ট হৈ আছে আৰু ছাৰ এই কথা মানে ব্যক্তিগত অভিমত দিওঁ যিহেতুকে মানুহৰ মেইন ইছ্যু আৰ্টিকল 244 অন্ত এই কথা উল্লেখ কৰিব লাগিছিলে মেনিফেষ্টো সেইটো কথা উল্লেখ কৰিলে হয়তো চিন্তাকেইটা হ'ব দুই নম্বৰ হ'ল কি আমাৰ পুৰণা কাৰ্যকৰ্তা নতুন কাৰ্যকৰ্তা বহুতখিনি মানে মনোচন সন্তুষ্ট নহয় কাৰণ হ'ল কি ইয়াত দুটা বস্তু হৈ আছে টীম কাৰ্বি আংলং বিজেপি টীম কাৰ্বি আংলং বিজেপি এতিয়া বিজেপি আচল কোনটো অৰিজিনেল বিজেপি কোনটো টীম কাৰ্বি আংলং টীম হিচাপে কৰিছে ভালেই কিন্তু হ'ল কি মানুহ কনফিউজ থাকে আচলতে গোটেই ষ্টেট বিজেপিৰ তেনে একেটা তেওঁলোকে মানে টীম কাৰ্বি আংলংটো ইম্পৰ্টেণ্ট দিব নে ষ্টেট এতিয়া ডিষ্ট্ৰিক্ট বিজেপি হেৰি দিব যাৰ ফলত দেখা গৈছে এইখিনি কিছু এটা কাৰ্যকৰ্তাৰ মাজত কিছু এটা চিন্তিত বিয় হৈছে